হাই গাইজ, এখন ফটো বা এখন ইমেজ, সেই ফটোখনৰ বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিব লাগে। কেনেকৈ চেঞ্জ কৰিব লাগিব? জাষ্ট ওৱান ক্লিক, কোনো ছফ্টৱেৰ বা ফটোশ্বপৰ প্ৰয়োজন নাই। ধৰি লওক আপোনাৰ ওচৰত এখন ফটো আছে, ফটোখনৰ বেকগ্ৰাউণ্ডটো আপুনি সলনি কৰি বেলেগ এটা বেকগ্ৰাউণ্ড দিব লাগে। ঠিক আছে, তো সেইটোকে কেনেকৈ কৰে, তাৰ প্ৰচেছটো কি হ'ব তাকেই তো ব'লক মোৰ মোবাইল স্ক্ৰীণত লাইভ কৰি দেখুৱাই আছোঁ। চ' প্ৰথমে মই ক্ৰ'ম ব্ৰাউজাৰ অ'পেন কৰি ল'লোঁ। তাৰপিছত ইয়াত ৰিমুভ বেকগ্ৰাউণ্ড টাইপ কৰি চাৰ্চ বটনটো ক্লিক কৰক। চাৰ্চ কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। প্ৰথম যিটো লিংক আছে ৰিমুভ ইমেজ বেকগ্ৰাউণ্ড, তাতে ক্লিক কৰি দিব লাহেকৈ। ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ ইণ্টাৰফেচটো চেঞ্জ হৈ Remobe.bg এই ৱেবছাইটত ৰিডাইৰেক্ট হ'ব। এনেকুৱা এটা ইণ্টাৰফেচ ওলাব। ইয়াতে আপলোড ইমেজত ক্লিক কৰিলে আপুনি যিখন ফটোৰ বেকগ্ৰাউণ্ড ৰিমুভ কৰিব বিচাৰে সেই ফটোখন আপলোড কৰি দিয়ক। ইয়াতে মই মোৰ গেলাৰীৰ পৰা এখন ফটো চিলেক্ট কৰি আপলোড কৰিছোঁ। চিকিউৰিটি ৰিজনৰ কাৰণে ফটোখন ব্লাৰ কৰি দিয়া হৈছে। এইখন ফটো এতিয়া ৰিমুভিং বেকগ্ৰাউণ্ড প্ৰচেছটো হৈ আছে। বেকগ্ৰাউণ্ডত দেখা পাইছে বেকগ্ৰাউণ্ডৰ যিটো ফটো আছিলে, ফটোখনৰ বেকগ্ৰাউণ্ডত যিটো আছিলে সেইটো নাইকিয়া হৈ গৈছে লাহেকৈ। এতিয়া লাহেকৈ আপুনি ডাউনলোড বটনটোত ক্লিক কৰি ফটোখন ডাউনলোড কৰি লওক। ডাউনলোড কৰাৰ পাছত আপুনি ফটোখন অ'পেন কৰিলে দেখা পাব এনেকুৱা দেখা পাব। বেকগ্ৰাউণ্ডটো ৰিমুভ হোৱাৰ পাছত ফটোখন এনেকুৱা দেখা পাব। চ' এনেকৈ বেকগ্ৰাউণ্ডটো ৰিমুভ কৰিব লাগিব। চ' এইটোৱে আৰু এনেকৈয়ে কৰিব লাগিব বেকগ্ৰাউণ্ডটো চেঞ্জ ফটোখনৰ। একেবাৰে চিম্পুল সাধাৰণ, সকলোৱে পাৰিব। লেপটপ নহ'লেও হয় বা কম্পিউটাৰ নহ'লেও হয়, আপোনাৰ মোবাইলতে পাৰিব। চ' ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব, কমেণ্ট কৰিব, লাইক কৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগিছে বন্ধুসকললৈ শ্বেয়াৰ কৰি দিব। তো আজিলৈ আহিছোঁ। অলৱেজ কিপ স্মাইলিং।